দক্ষ প্ৰশাসক জনে দক্ষ গৃহমন্ত্ৰী দক্ষ মুখ্যমন্ত্ৰীৰ নেতৃত্বত এনেকুৱা এটা কথা কৈ বিহুৰ বতৰত সকলো অসমবাসী কেই কেৱল অসমীয়া শব্দটো মই ক'ব খোজা নাই বিহুৰ ছুটি উপলব্ধি কৰে অনা অসমীয়া মানুহে উপলব্ধি কৰে সমগ্ৰ অসমীয়া মানুহে উপলব্ধি কৰে এনেকুৱাকৈ শংকিত কৰাটোত আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু পুলিচ কমিশ্যনাৰ ডাঙৰীয়াই এটা কথা অকপতে স্বীকাৰ কৰিছে যে তেখেতসকলৰ পুলিচ ফৰ্চ কম ক্লাছ চাকৰি দিবলৈ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া অপাৰক যাৰ কাৰণেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাবোৰ তল পেলাবৰ কাৰণে ইতিহাস উলটি বোৱাবলৈ বিচাৰিছে দক্ষ প্ৰশাসকজনে দক্ষ গৃহমন্ত্ৰী দক্ষ মুখ্যমন্ত্ৰীৰ নেতৃত্বত এনেকুৱা এটা কথা কৈ বিহুৰ বতৰত সকলো অসমবাসী কেই কেৱল অসমীয়া শব্দটো মই ক'ব খোজা নাই বিহুৰ ছুটি উপলব্ধি কৰে অনা অসমীয়া মানুহে উপলব্ধি কৰে সমগ্ৰ অসমীয়া মানুহে উপলব্ধি কৰে এনেকুৱাকৈ শংকিত কৰাটোত আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু পুলিচ কমিশ্যনাৰ ডাঙৰীয়াই এটা কথা অকপতে স্বীকাৰ কৰিছে যে তেখেতসকলৰ পুলিচ ফৰ্চ কম ক্লাছ চাকৰি দিবলৈ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া অপাৰক যাৰ কাৰণেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাবোৰ তল পেলাবৰ কাৰণে ইতিহাস উলটি বোৱাবলৈ বিচাৰিছে।